তিনিচুকীয়া জিলাৰ পেঙেৰী স্থিত টিংনং গাৰোৱাল ভাৰতীয় সেনাৰ উদ্যোগত আজি শিল্পী দিৱসৰ লগত সংগতি ৰাখি পেঙেৰী মুকলি মঞ্চত এখনি জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহৰ লগত সৌন্দৰ্য প্ৰতিযোগিতা অনুষ্ঠিত কৰে। অনুষ্ঠানত পেঙেৰী বৰডুমচা অঞ্চলত বসবাস কৰা কেইবাটাও জাতি জনগোষ্ঠীৰ দলে নিজা নিজা সাংস্কৃতিক পৰিদৰ্শন কৰাৰ লগতে প্ৰায় ২০ গৰাকী উদ্যমান শিল্পীয়ে সৌন্দৰ্য প্ৰদৰ্শনী প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। উল্লেখ্য বিষয় যে পেঙেৰী স্থিত টিংনং গাৰোৱাল ৰাইফলছৰ দ্বাৰা অসম অৰুণাচল সীমান্তৱৰ্তী এলেকা পেঙেৰী বৰডুমচা অঞ্চলত হৈ থকা বিভিন্ন সমাজ অনৈতিক কাৰ্যকলাপ, মদ ভাং, জোৱা, নিষিদ্ধ দ্ৰাক্সকে আদি কৰি পেঙেৰী অঞ্চলত অৱস্থিত ডিহিং পাটকাই, তৰাণি দলনি ইত্যাদি সংৰক্ষিত বনাঞ্চলত দুষ্কৃতিকাৰীয়ে অবাধাৰত বন ধ্বংস লুট কৰিবলৈ আমাৰ পেঙেৰীত ভাৰতীয় সেনা থাৰ্ড গাৰোৱাল ৰেজিমেণ্টৰ দ্বাৰা যিটো আয়োজন হৈছে প্ৰগ্ৰামটো, মানে সাংস্কৃতিক দিশত তেওঁলোকে বহুতো ভাল ভাল পদক্ষেপ গ্ৰহণ কৰিছে আৰু বহুত ডেভেলপমেণ্ট কামবিলাক তেওঁলোকে কৰি গৈছে। যিহেতু আমাৰ ল'ৰা ছোৱালীৰ ড্ৰাগছ কানি যিটো অবৈধ ইয়াত প্ৰচলন হৈ আছে, সেইটো ক্ষেত্ৰতো তেওঁলোকে বহুত সেৱা আগবঢ়াইছে। সেই গতিকে তেওঁলোকক আমি অশেষ ধন্যবাদ দিব বিচাৰিছোঁ। আমাৰ পেঙেৰীবাসী হয় পেঙেৰীক ডেভেলপ কৰাৰ বাবে থাৰ্ড গাৰোৱাল ৰেজিমেণ্টক আমি অশেষ ধন্যবাদ দিব বিচাৰিছোঁ। ধন্যবাদ। ভাৰতীয় সেনা উদ্যোগত পেঙেৰীত টিংনং গাৰোৱাল ৰাইফলছৰ সহযোগত আৰু লগতে পি আৰ জি পেঙেৰী আৰ্নাছ গ্ৰুপ আৰু হেল্পিং হেণ্ডছ গ্ৰুপৰ সহযোগত বিভিন্ন দলংঘৰ সহযোগত আজি কালচাৰেল ট্ৰেডিশ্যনেল ফেশ্বন শ্ব আৰু ট্ৰেডিশ্যনেল ডেন্স এখন আয়োজন কৰিছিলে। তেওঁলোকৰ মূল উদ্দেশ্য হৈছে কি, পেঙেৰী অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ নিজৰ সাজ পোছাক পৰিধান কৰি অন্যকৰ মাজত ঐক্য, কমিউনিটি ইউনিটি বুলি এখন ফেশ্বন শ্ব আৰু কালচাৰেল ডেন্স তেওঁলোকৰ আয়োজন কৰিছে, আমি ধন্যবাদ দিছোঁ। আৰু তেওঁলোকৰ মূল উদ্দেশ্যসমূহ হৈছে কি, বিভিন্ন জাতি জনগোষ্ঠীৰ বৈচিত্ৰময় ঐক্য এক বুলি ক'ব পাৰি অসম, বিভিন্ন জাতি জনগোষ্ঠীৰ বসবাস কৰা লোক এখন ঠাই, সুন্দৰ এখন প্ৰকল্প আজি তেওঁলোকে হাতত লৈছে। আমি চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ যে বিভিন্ন জাতি জনগোষ্ঠীৰ যি ঐক্য মঞ্চ এক অসম বুলি কৈ সেই অসমখনক এক সুচাৰুৰূপে তেওঁলোকে আজি ভাৰতীয় সেনাই পদক্ষেপ লৈছে কি, শান্তি মিলাপ্ৰীতি বজাই ৰাখি সুন্দৰভাৱে তেওঁলোকে নিজৰ জীৱন যাপন কৰি আহিছে। এই আজি ফেশ্বন শ্ব আৰু কালচাৰ ড্ৰেছৰ ট্ৰেডিশ্যনেল ডান্সৰ যোগেদি তেওঁলোকে আহ্বান জনাইছে, জনাব বিচাৰিছে কি, আমি অসমত বসতি কৰা সকলো জাতি জনগোষ্ঠী এক, মিলাপ্ৰীতি আছে, অনুক্ৰমে ঐক্য আছে, কমিউনিটি ইউনিটি বুলি আছে। গতিকে আজি ভাৰতীয় সেনাৰ যি উদ্দেশ্য লক্ষ্য আজি পেঙেৰী অঞ্চলত সম্পূৰ্ণ হ'বলৈ আমি দেখিবলৈ পাইছোঁ। গতিকে আমি উদযাপন সমিতি আৰু ভ্ৰমণ বিষয়বীয়া সংগঠন হৈ ধন্যবাদ দিছোঁ ভাৰতীয় সেনাৰ এই পদক্ষেপক। ধন্যবাদ। ছাত্ৰ ছাত্ৰীসকলৰ মাজত সজাগতামূলক বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰাৰ উদ্দেশ্যে বিভিন্ন সময়ত বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰাৰ লগতে যুৱ প্ৰজন্মই সৎ পথলৈ আনিবলৈ হাতত লোৱা এনে পদক্ষেপে পেঙেৰী বৰডুমচাবাসীয়ে শলাগ লোৱাৰ লগতে প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, লাইট হাউচ লাইভ।